জনাইছোঁ মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ ৰাজ্যৰ বিভিন্ন স্থানত বোমা সংস্থাপনৰ দাবী আলফাৰ বোমা সংস্থাপন কৰা স্থানৰ ফটো সহ প্ৰেৰণ ইমেইল ৰাজ্যৰ সৰ্বমুঠ 19টাকৈ স্থানত বোমা সংস্থাপনৰ দাবী আলফাৰ কাৰিকৰী বিজুতিৰ বাবে সময়মতে ফলপ্ৰসূ নহোৱা বুলি বিবৃতিত উল্লেখ কৰিছে আলফা স্বাধীনে বোমাসমূহ আঁতৰাই নি নিষ্ক্ৰিয় কৰিবলৈ বিবৃতিত আহ্বান জনোৱা হৈছে বিবৃতিত উল্লেখ কৰা অনুসৰি আজি 15 আগষ্টৰ দিনটোত পুৱা 6 বজাৰ পৰা দুপৰীয়া 12 বজালৈ সামৰিক প্ৰতিবাদৰ কাৰ্যসূচী ৰূপায়ণৰ সময় ধাৰ্য কৰা হৈছিল কিন্তু কাৰিকৰী বিজুতিৰ বাবে সেই কাৰ্যসূচী নিৰ্ধাৰিত সময়ত ফলপ্ৰসূ নহোৱা জনস্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি প্ৰতিবাদস্থলীসমূহ ৰাজহুৱা কৰা হৈছে বোমা সংস্থাপন কৰা বুলি দাবী কৰা স্থান শিবসাগৰৰ টি ডি অ' অফিচত পৰি থকা পুৰণা গাড়ী এখনত শিবসাগৰৰ বি জি ৰোড ONGC 5 নং গেট পাৰ হৈ পথৰ কাষত থকা পুৰণি এম্বুলেঞ্চখনত লাকুৱা তিনিআলিত থানাৰ সমীপত অসম ৰাজ্যিক পৰিবহণ নিগম ডিব্ৰুগড় পুৰণা বাছ এখনত অসম ৰাজ্যিক পৰিবহণ নিগম লখিমপুৰ পুৰণা বাছ এখনত লখিমপুৰ আৰক্ষী অধীক্ষকৰ কাষৰ পেৰেড গ্ৰাউণ্ডত থকা NHPCৰ পুৰণা গাড়ীখনত লালুক দৈনিক বজাৰ আইবিৰ সমীপত বৰঘাট আৰক্ষী চকীৰ সমীপত গছ লতাৰে আৱৰি ৰখা পুৰণা গাড়ীখনত নগাঁও মেডিকেল কলেজলৈ যোৱা পথত আদিত্য হাস্পতাল পোৱাৰ আগত পোৱা ইটাভাটাৰ সমীপত মাটিত পুতি থোৱা আছে দিছপুৰ লাষ্ট গেটৰ বিপৰীতে থকা মুকলি মাটিখিনিত পুতি থোৱা অৱস্থাত গান্ধী মণ্ডপলৈ উঠা পথটোৰ বাওঁফালে থকা ট্ৰান্সফৰ্মাৰ বৰ্ডৰ বাকচটোত নাৰেঙ্গী আৰ্মি কেম্পলৈ যোৱা পথত CDA গেটৰ সমীপত পুতি থোৱা আছে ব্ৰহ্মপুত্ৰ উদ্যোগ পাৰ হৈ পোৱা ঘুমতিখনৰ তলত পাণবজাৰ গুৱাহাটী যোৰাবাট উৰণীয়া সেতুৰ সমীপত ভেটাপাৰা মালিগাঁও ৰাজগড় নলবাৰী পুৰণা মেডিকেললৈ সোমোৱা পথটোৰ কাষত থকা পুৰণা এম্বুলেঞ্চ এখনৰ ভিতৰত ৰঙীয়া তামোলপুৰ ৰোডৰ SBI ৱেলকাম বৰ্ডখন পাৰ হৈ পোৱা প্ৰথমখন দোকানৰ কাষৰ খালী ঠাইখিনিত গোৰেশ্বৰ লগতে পানী তোলাৰ লগতে তিনিচুকীয়াৰ দুটা স্থান ডিব্ৰুগড়ৰ এটা স্থান গোলাঘাট সৰুপথাৰৰ দুটা স্থানৰ সঠিক স্থান নিৰূপণ কৰিব পৰা নকল বুলিও বিবৃতিত উল্লেখ কৰিছে ৰাজ্যৰ বিভিন্ন স্থানত বোমা সংস্থাপনৰ দাবী আলফাৰ বোমা সংস্থাপন কৰা স্থানৰ ফটোসহ প্ৰেৰণ ইমেইল ৰাজ্যৰ সৰ্বমুঠ 19টাকৈ স্থানত বোমা সংস্থাপনৰ দাবী আলফাৰ কাৰিকৰী বিজুতিৰ বাবে সময়মতে ফলপ্ৰসূ নহোৱা বুলি বিবৃতিত উল্লেখ কৰিছে আলফা স্বাধীনে বোমাসমূহ আঁতৰাই নি নিষ্ক্ৰিয় কৰিবলৈ বিবৃতিত আহ্বান জনোৱা হৈছে বিবৃতিত উল্লেখ কৰা অনুসৰি আজি 15 আগষ্টৰ দিনটোত পুৱা 6 বজাৰ পৰা দুপৰীয়া 12 বজালৈ সামৰিক প্ৰতিবাদৰ কাৰ্যসূচী ৰূপায়ণৰ সময় ধাৰ্য কৰা হৈছিল কিন্তু কাৰিকৰী বিজুতিৰ বাবে সেই কাৰ্যসূচী নিৰ্ধাৰিত সময়ত ফলপ্ৰসূ নহোৱাত জনস্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি প্ৰতিবাদস্থলীসমূহ ৰাজহুৱা কৰা হৈছে বোমা সংস্থাপন কৰা বুলি দাবী কৰা স্থানসমূহ শিৱসাগৰৰ টি ডি অ' অফিচত পৰি থকা পুৰণা গাড়ী এখনত শিৱসাগৰৰ বি জি ৰোড ONGC 5 নং গেট পাৰ হৈ পথৰ কাষত থকা পুৰণি এম্বুলেঞ্চখনত লাকুৱা তিনিআলিত থানাৰ সমীপত অসম ৰাজ্যিক পৰিবহণ নিগম ডিব্ৰুগড় পুৰণা বাছ এখনত অসম ৰাজ্যিক পৰিবহণ নিগম লখিমপুৰ পুৰণা বাছ এখনত লখিমপুৰ আৰক্ষী অধীক্ষকৰ কাষৰ পেৰেড গ্ৰাউণ্ডত থকা NHPCৰ পুৰণা গাড়ীখনত লালুক দৈনিক বজাৰ আইবিৰ সমীপত বৰঘাট আৰক্ষী চকীৰ সমীপত গছ লতাৰে আৱৰি ৰখা পুৰণা গাড়ীখনত নগাঁও মেডিকেল কলেজলৈ যোৱা পথত আদিত্য হাস্পতাল পোৱাৰ আগত পোৱা ইটাভাটাৰ সমীপত মাটিত পুতি থোৱা আছে দিছপুৰ লাষ্ট গেটৰ বিপৰীতে থকা মুকলি মাটিখিনিত পুতি থোৱা অৱস্থাত গান্ধী মণ্ডপলৈ উঠা পথটোৰ বাওঁফালে থকা ট্ৰান্সফৰ্মাৰ বৰ্ডৰ বাকচটোত নাৰেঙ্গী আৰ্মি কেম্পলৈ যোৱা পথত CDA গেটৰ সমীপত পুতি থোৱা আছে ব্ৰহ্মপুত্ৰ উদ্যোগ পাৰ হৈ পোৱা ঘুমতিখনৰ তলত পাণবজাৰ গুৱাহাটী যোৰাবাট উৰণীয়া সেতুৰ সমীপত ভেটাপাৰা মালিগাঁও ৰাজগড় নলবাৰী পুৰণা মেডিকেললৈ সোমোৱা পথটোৰ কাষত থকা পুৰণা এম্বুলেঞ্চ এখনৰ ভিতৰত ৰঙীয়া তামোলপুৰ ৰোডৰ SBI ৱেলকাম বৰ্ডখন পাৰ হৈ
পোৱা প্ৰথমখন দোকানৰ কাষৰ খালী ঠাইখিনিত গোৰেশ্বৰ, লগতে পানী তোলাৰ লগতে তিনিচুকীয়াৰ দুটা স্থান, ডিব্ৰুগড়ৰ এটা স্থান, গোলাঘাট সৰুপথাৰৰ দুটা স্থানৰ সঠিক স্থান নিৰূপণ কৰিব পৰা নকল বুলিও বিবৃতিত উল্লেখ কৰিছে। ৰাজ্যৰ বিভিন্ন স্থানত বোমা সংস্থাপনৰ দাবী আলফাৰ, বোমা সংস্থাপন কৰা স্থানৰ ফটোসহ প্ৰেৰণ ইমেইল। ৰাজ্যৰ সৰ্বমুঠ ১৯টাকৈ স্থানত বোমা সংস্থাপনৰ দাবী আলফাৰ, কাৰিকৰী বিজুতিৰ বাবে সময়মতে ফলপ্ৰসূ নোহোৱা বুলি বিবৃতিত উল্লেখ কৰিছে আলফা স্বাধীনে। বোমাসমূহ আঁতৰাই নি নিষ্ক্ৰিয় কৰিবলৈ বিবৃতিত আহ্বান জনোৱা হৈছে। বিবৃতিত উল্লেখ কৰা অনুসৰি আজি ১৫ আগষ্টৰ দিনটোত পুৱা ৬ বজাৰ পৰা দুপৰীয়া ১২ বজালৈ সামৰিক প্ৰতিবাদৰ কাৰ্যসূচী ৰূপায়ণৰ সময় ধাৰ্য কৰা হৈছিল, কিন্তু কাৰিকৰী বিজুতিৰ বাবে সেই কাৰ্যসূচী নিৰ্ধাৰিত সময়ত ফলপ্ৰসূ নোহোৱাত জনস্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি প্ৰতিবাদস্থলীসমূহ ৰাজহুৱা কৰা হৈছে। বোমা সংস্থাপন কৰা বুলি দাবী কৰা স্থানসমূহ শিৱসাগৰৰ TDO অফিচত পৰি থকা পুৰণা গাড়ী এখনত, শিৱসাগৰৰ বিজি ৰোড ONGC 5 নং গেট পাৰ হৈ পথৰ কাষত থকা পুৰণি এম্বুলেন্সখনত, লাকুৱা তিনিআলিত থানাৰ সমীপত, অসম ৰাজ্যিক পৰিবহণ নিগম ডিব্ৰুগড় পুৰণা বাছ এখনত, অসম ৰাজ্যিক পৰিবহণ নিগম লখিমপুৰ পুৰণা বাছ এখনত, লখিমপুৰ আৰক্ষী অধীক্ষকৰ কাষৰ পেৰেড গ্ৰাউণ্ডত থকা NHPCৰ পুৰণা গাড়ীখনত, লালুক দৈনিক বজাৰ IB সমীপত, বৰঘাট আৰক্ষী চকীৰ সমীপত গছ লতাৰে আৱৰি ৰখা পুৰণা গাড়ীখনত, নগাঁও মেডিকেল কলেজলৈ যোৱা পথত আদিত্য হাস্পতাল পোৱাৰ আগত পোৱা ইটাভাটাৰ সমীপত মাটিত পুতি থোৱা আছে, দিছপুৰ লাজগেটৰ বিপৰীতে থকা মুকলি মাটিখিনিত পুতি থোৱা অৱস্থাত গান্ধী মণ্ডপলৈ উঠা পথটোৰ বাওঁফালে থকা ট্ৰান্সফৰ্মাৰ বৰ্ডৰ বাকচটোত, নাৰেঙ্গী আৰ্মি কেম্পলৈ যোৱা পথত CDA গেটৰ সমীপত পুতি থোৱা আছে, ব্ৰহ্মপুত্ৰ উদ্যোগ পাৰ হৈ পোৱা ঘুমতিখনৰ তলত পাণবজাৰ গুৱাহাটী, যোৰাবাট উৰণীয়া সেতুৰ সমীপত ভেটাপাৰা মালিগাঁও ৰাজগড়, নলবাৰী পুৰণা মেডিকেললৈ সোমা পথটোৰ কাষত থকা পুৰণা এম্বুলেন্স এখনৰ ভিতৰত, ৰঙিয়া তামোলপুৰ ৰোডৰ SBI ৱেলকাম বোৰ্ডখন পাৰ হৈ পোৱা প্ৰথমখন দোকানৰ কাষৰ খালী ঠাইখিনিত গোৰেশ্বৰ, লগতে পানী তোলাৰ লগতে তিনিচুকীয়াৰ দুটা স্থান, ডিব্ৰুগড়ৰ এটা স্থান, গোলাঘাট সৰুপথাৰৰ দুটা স্থানৰ সঠিক স্থান নিৰূপণ কৰিব পৰা নকল বুলিও বিবৃতিত উল্লেখ কৰিছে।